অলপ আগত যে কলে ইউপি পিপলৰ পৰা বুবাই ভাই, মই ভাই বুলি মাতো, এই যেটো এই যেটো ইয়াত ইয়াত যেটো ঘন নাই, জাপনাবাৰী আছিল তেতিয়া আমাৰ বাইদেউ আছিল, ডি পি এফৰ পৰা ঘৰ বনাই দিছে, গাড়ী দিছে, তাৰপিছত লৰাই গৈছে, তাৰপিছত লৰাই যায় বিজেপি বুলি এটা, এক মিনিট এক মিনিট, তাৰপিছত বিজেপি বুলি, এক মিনিট চাইলেণ্ট প্লিজ চাইলেণ্ট প্লিজ চাইলেণ্ট প্লিজ, আপুনি আপোনাৰ কথাটো কৈ দিয়ক, হাঁ বিজেপি এক মিনিট, আপুনি আপোনাৰ কথাটো শেষ কৰিব লাগিব, বিজেপি বুলি এটা পাৰ্টিত গৈছিল ওদালগুৰি, বিজেপি বিজেপি নহয় বিজেপি, তাৰ পৰা লৈ আহিছে ওলাই এতিয়া ইউ পিত সোমাইছে, ইয়াত হয় এইফালে এইফালৰ পৰা কোনে ক'ব, আমাৰ বি পি এফৰ বন্ধু এজনে কৈছিল যে আমাৰ মাননীয় শ্ৰী প্ৰমোদ বড়ো ডাঙৰীয়া দিছপুৰত মিত্ৰতা কৰিছে, দিছপুৰত মিত্ৰতা কৰিছে সঁচা কথা, কিন্তু হাগ্ৰামাৰ দৰে দিল্লীত যায় কাৰো ভৰিত ধৰা নাই প্ৰমোদ বড়ো, এইটো মনত ৰাখক আপোনালোকে, ভৰিত ধৰা নাই, আৰু হাগ্ৰামা মহিলাৰীয়ে দুই এটা ৰাস্তা বনাইছে আৰু তেওঁলোকৰ নিজৰ সম্পত্তিৰ পাহাৰ কৰিছে, আজি তেওঁলোকে বি পি এফ আৰু কংগ্ৰেছৰ বন্ধুসকলৰ মানে হিংসা লাগিছে, আৰে আমি দুখীয়া দৰিদ্ৰ মানুহক বিভিন্ন ধৰণৰ আঁচনি আমি দিব পাৰিছোঁ, মাটিৰ পট্টা দিব পাৰিছোঁ, বি টি আৰ অঞ্চলত মাটিৰ সমস্যা আছে, আমি সমস্যা সমাধান কৰিব গৈ আছোঁ, কিন্তু বি পি এফ আৰু কংগ্ৰেছৰ দাদাসকলৰ অলপ হিংসা লাগিছে, আমি এইটো কৰিমে, আমাৰ ভূমিৰ সমস্যা বি টি আৰ অঞ্চলত আমি সমাধান কৰিমে, এইটো আমাৰ প্ৰমোদ বড়ো চৰকাৰৰ গেৰাণ্টি, ধন্যবাদ জনাইছোঁ, ধন্যবাদ, কোনে প্ৰথম কথা হ'ল আমি অসমৰ বিভিন্ন জাতি জনগোষ্ঠী, কোন দলৰ কোন সংগঠনৰ, মই বি টি আৰ গৰিয়ামাৰী দেশী জাতীয় পৰিষদ, চাওক অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ দৰে গৰিয়ামাৰী দেশীসকলো খিলঞ্জীয়া হয়, কিন্তু আজি আমাৰ মানুহ আজি আপোনালোকৰ বক্তব্য সকলোৱে শুনিব, আপোনালোকৰ বক্তব্য সকলোৱে শুনিব, গতিকে আপোনালোকৰ বক্তব্য ধৈৰ্য ধৰি থাকক আৰু উত্তেজিত নহ'বলৈ আহ্বান জনালো, মই সকলোকে নিজৰ আসনত বহিবলৈ অনুৰোধ জনালো, মই সকলোকে নিজৰ আসনত বহিবলৈ অনুৰোধ জনালো, চাওক বি টি আৰত আমি যদিও বা খিলঞ্জীয়া বা থলুৱা হয়, কিন্তু আমাক আজি বহু মানুহ ডিভোটাৰ হৈ আছিল, এইখন চৰকাৰে মাননীয় হিমন্ত বিশ্ব শৰ্মা দেৱৰ নেতৃত্বাধীন চৰকাৰে তথা ইউ পি এল চৰকাৰে বিটাৰত বসবাস কৰা তথা অসমত বসবাস কৰা গৰিয়ামৰ দেশীসকলৰ কাৰণে যি মানে জনগণনা কৰিবলৈ গৈ আছে তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইতিমধ্যে গৰিয়া ডেভেলপমেণ্ট চলি আছে আৰু আলিমেজ ভৱনৰ নামত আধাৰশিলা স্থাপন কৰিছে, গতিকে আমি সদৌ বিটাৰ গৰিয়ামৰ দেশী জাতীয় পৰিষদৰ তৰফৰ পৰা এইবাৰ আমাৰ যি গৰিয়ামৰ দেশী ৰাইজ আছে নিশ্চিতভাৱে ইউ পি এল দলকহে নিশ্চয় মানে ভোট দিব, আৰু কোনো অৰাজনৈতিক দল ছাত্ৰ সন্থাৰ প্ৰতিনিধি আপোনাৰ লগত মই কথা পাতিলোঁ, আৰু কোনোবা ৰাজনৈতিক অৰাজনৈতিক দলৰ প্ৰতিনিধি আপোনাৰ লগত পাতিলোঁ, মই আকৌ আহিম, কোন আছে কোন আছে, আই বি এম চি এবাৰ মই পাতিলোঁ, আৰু যদি ক'বলগীয়া আছে চমুকে, আজি সংবাদ মাধ্যমত আমি দেখিছোঁ যে এফ চুয়ে ইউ পি পি এল দলক সমৰ্থন জনাইছে আৰু আমি আগৰ পৰাই জানো যে এফ চু মানে ইউ পি পি এল, ইউ পি পি এল মানে এফ চু, আৰু এফ চুৰ বন্ধুজনে ইয়াত কৈছে যে সকলোৱে ইউ পি পি এল দলক ভোট দিব লাগে, এফ চুৰ বন্ধুজনক মই ছাত্ৰ সংগঠনৰ প্ৰতিনিধি হিচাপে আৰু এটা ছাত্ৰ সংগঠনক আমি প্ৰশ্ন কৰিছোঁ, আপোনালোকক আমি কিহৰ ভিত্তিত ভোট দিম, কাৰণ এইখন বি টি এ ডিত এটা ধৰ্মীয় সংখ্যালঘুসকল ছেকেণ্ড লাৰ্গেষ্ট পপুলেশ্যন, এইখন বি টি এ ডিত এই ছেকেণ্ড লাৰ্গেষ্ট পপুলেশ্যনৰ ভিতৰত আপোনালোকে নমিনেটেড এম চি এল এ কাক দিছে, ডাঙৰ প্ৰশ্ন এটা, তাৰপিছত আৰু এটা কথা, আপোনালোকে এই যে কিছুদিন আগতে বাক্সা জিলাৰ আৰু চিৰাং জিলাত বিভিন্ন ঠাইত এইখন ইউ পি পি এল দলে বিভিন্ন জাতি জনগোষ্ঠীৰ লগতে ধৰ্মীয় সংখ্যালঘু 500তকৈ অধিক পৰিয়ালক আপোনালোকে নোটিচ প্ৰদান কৰিছে উচ্ছেদৰ কাৰণে, আৰু যাৰ কাৰণে এ বি এম চিয়ে কি কৰিছে, এ বি এম চিয়ে মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ তৰিবলগীয়া হৈছে, আৰু এটা কথা কৈছোঁ, সংখ্যালঘু উন্নয়ন বৰ্ডৰ কথা কৈ এইখন ইউ পি পি এল দলে চৰকাৰত আহিছিলে, সংখ্যালঘু উন্নয়ন বৰ্ড আমি ইতিমধ্যে জানিছোঁ গোপনে গোপনে গঠন কৰা হৈছে, এই সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ কোন, এই প্ৰশ্ন আপোনালোকক কৰিছোঁ, কিয় সংখ্যালঘু উন্নয়ন বৰ্ডৰ ছেকেণ্ড পপুলেশ্যন জনসংখ্যাত থকা মানুহক কিয় দিয়া হোৱা নাই, বি পি এফৰ ক'বলৈ বিচাৰিছে, বি পি এফৰ তাৰমানে মই এটা কথা কৈছোঁ, আমাৰ ইউ পি পি এলৰ এজন বন্ধুৰ কথাত মোৰ হাঁহি উঠিছে, তেখেতে কৈছে লাফিকুল হত্যাকাৰী তিনিজন বি পি এফৰ নেতা জড়িত,
বড় অল্প হাহি উঠিছে। আপনার সরকারের কত দুর্বলতা আছে যে বিপিএফর তিনজন মানুষ চিনাক্ত করার পিছত আপনার আরক্ষীয় গ্রেপ্তার করবা নাই, এই মানে প্রশ্ন ইউপিএফের লই। দ্বিতীয় কথা, আপনার যদি শান্তির কারণে বিপিএফসি বাকি রাইজে আপনার ইমানে সাপোর্ট করেছে, সচা কথা এটা আপনার ইউপিপিএলের কর্মী গাঁয়ে ভূয়ে সময় যেটা বিপিএফর কতবা সভা পাতে সিধা কই যায় মহিলা সকলক ধমকি দিয়ে, আপনাদের যদি বিপিএফর সভালে যায় আপনার অরুণোদয় কাটি দিয়া হব, আপনার নামের ঘর কাটি দিয়া হব, কিহর ইঙ্গিত এইটু? আজির দিনত কোক বিপিএফর যেটা রাজুয়া সভা হয়েছে হাগ্রামা মহিলার সারো নেতৃত্বত, মোর এই সরু মোবাইল খনক শ টেলিফোন আইছে আমার অঞ্চলের পরা, আমি বিপিএফর সভালে যাম, আপনাদের মানে গাড়ি পঠাও কিংবা বুদ্ধি করে লই যাও, কিন্তু আপনাদের ইমান উন্নয়ন আর ইমান শান্তি করেছে, আপনাদের টাকা পয়সার কথা কই মিটিং মানুষ লই যাব লাগে, কিন্তু বিপিএফে হাগ্রামের এখন টাকা নাই। আজি হাজার হাজার মানুষ হিলদল ভাঙি আজি বিপিএফর সভা যোগদান করেছে, আপনাদের দেখা পাব আপনাদের মাত্র এগারোখন সিট লই হিমন্ত বিশ্ব শর্মার আশীর্বাদতে সিট লইছিল কিবা ভাগ্যক্রমত, কিন্তু ওহাত পঁচিশ সনত আপনাদের চাব হাগ্রামা মহিলারে কেনেক জনতা ব্রিটিশের শাসনত বহায় এটা আপনাদের চাই লব। আর এনেকা একটা ফুয়া টাকা পয়সার মানে লোভ দেখায় প্রলোভন দেখায় ইহতে ভাইরাল করেছে আমার বিনে যাতে মানুষ আকর্ষিত হয়, এটু হল তখন একটা কুচক্রান্ত। আর এই ইউপিপিএল আর বিজেপির নামত ফরমত লিখি ইহতে এই যেটা মানে কিহর অরুণোদয় ফরম বলে দুখিয়া সহজ সরল মহিলা সকল ইহতে গাঁয়ে গাঁয়ে বুঝাই আছে ভোট দিয়ার কারণে, কিহর আপনার দুর্বলতা? সচা কথা কই ভোট লোক আপনাদের এফালে আছে কোনোবা বহুত সময় পর রয়ে আছে নাকি? একচুয়ালি যেতিয়া আমার কংগ্রেস কবি আছিল দশ বছর আগত তেতিয়া পঁয়ত্রিশ হাজার করোড় আছিল আমার অসমের লোন, এটা আই আই দশ বছর পাছত এক লাখ চল্লিশ হাজার কোটি বাড়ি গেল। আমার অসমের যান পপুলেশন আছে আমি এজন এজন ভাগ করলে এজনের থার্টি এইট থাউজেন্ড করে ও এজনতে। আর এটা ধরি লোক আমার মাইনরিটি ভাই সকল কলে আমার বিজেপি কি করেছে, আমার আদিবাসী কলে সবই তো আমার ভাল পাওয়া নাই কেন ভোট দিব, আর আমার ছয় জনজাতি তাকে এস টি খুঁজি আছে তো মূর্খপণে আছে এই দিয়া নাই হয় নাই তাকে কেন ভোট দিম কুটু চাই ভোট দিম আমি ইয়ার কারণে মানে অনুরোধ চাইছো ট্রাইবেল স্টুডেন্ট ইউনিয়ন করা এন ডি এক ভোট দি দিয়ে যেন ইয়ার পাছত যাচ্ছে বিপিএফ কংগ্রেস আছে ইউটো দিয়ক বিপিএফক ভোট দিয়ক এই অনুরোধ জানাইছো। ইরফান পাঠানে কৈছে যে আগন্তুক দুবছৰৰ ভিতৰত নহয় এবছৰৰ ভিতৰতে ৰিয়ান পৰাগক দেখিবলৈ পোৱা যাব ভাৰতীয় জাতীয় দলৰ জাৰ্চিত। গতিকে এনেকুৱা ধৰণৰ খবৰে অসমবাসী অসমৰ ক্ৰীড়া অনুৰাগীসকলক নিশ্চয়কৈ আপ্লুত কৰে, কাৰণ অসমৰ পৰা জাতীয় দলত জাতীয় পোচাক পৰিধান কৰি দেশৰ বাবে খেলা এগৰাকী প্লেয়াৰ বৰ্তমানলৈকে গৈ পোৱা নাই। বিভিন্নগৰাকী প্লেয়াৰে বিভিন্ন সময়ত ভাল প্ৰদৰ্শন কৰি আহিছিল কিন্তু ফিনিশ লাইনত যদি ক'বলৈ যোৱা হয় জাতীয় দলৰ কাৰণে খেলিব পৰা নাছিলে, কিন্তু ৰিয়ান পৰাগে অসমবাসীৰ সেই সপোন পূৰণ কৰাৰ মাত্ৰ এখোজ দূৰত বুলি ক'লে ভুল কোৱা নহ'ব, আৰু ৰিয়ানে সেইখিনি কাম খুব নিয়াৰিকৈ চলাই গৈ আছে। ৰিয়ানো যদি আই পি এলৰ ৰেকৰ্ড আমি চাবলৈ যাওঁ, ৰিয়ানে সোতৰ বছৰ বয়সত মানে ফিফটি অৰ্জন কৰা আই পি এলত তেখেত ইয়ংগেষ্ট প্লেয়াৰ হয়। ৰিয়ান ইয়ংগেষ্ট প্লেয়াৰ হয় আই পি এলত সোতৰ বছৰ বয়সত অৰ্ধশতক অৰ্জন কৰা খেলুৱৈ। ইয়াৰ আগতে সঞ্জু ছেমছন পৃথ্বী শ্ব আছিলে যিয়ে ওঠৰ বছৰ বয়সত শতক অৰ্জন কৰিছিলে, কিন্তু ৰিয়ান পৰাগে সেই কৃতিত্ব নিজৰ নামত ৰাখিছে। সোতৰ বছৰ বয়সত তেখেতে শতক অৰ্জন কৰি এই ইতিহাস এক প্ৰকাৰ ৰেকৰ্ড তেখেতে আই পি এলত ইতিমধ্যেই ৰচনা কৰিছে, আৰু আগন্ত যোৱা পাঁচটা বছৰ তেখেতে খুব ভাল প্ৰদৰ্শন নকৰিলেও লেখত ল'বলগীয়া ইনিংছ বা তেখেতৰ ছিজন নহ'লেও দুহেজাৰ চৌবিছৰ এই ইনিংছটো তেখেতৰ নামত হ'বলৈ গৈ আছে যেন অনুভৱ হৈছে এতিয়ালৈকে। ৰিয়ানৰ ছাকচেছ মন্ত্ৰ কি? ৰিয়ানে কেনেকৈ পালে ফ্ৰম? ৰিয়ানে নিজৰ ওপৰত কেনেকুৱা কাম কৰিলে? ৰিয়ানক এই প্ৰশ্ন কৰা হৈছিল আৰু ৰিয়ানে উত্তৰত কৈছিল যে এটা ব্যক্তিগত সংস্থাৰ চেনেলক তেখেতে ইণ্টাৰভিউ সাক্ষাৎ দিওঁতে তেখেতে কৈছিলে যে ৰিয়ানৰ যি ছাকচেছ মন্ত্ৰা সেইটো হ'ল যে বলটো ভালদৰে লক্ষ্য কৰা, চোৱা আৰু হিট কৰা, অৰ্থাৎ ৱাটছ দ্য বল এণ্ড হিট দ্য বল।
ক'ৰবাত তেখেতে ইয়াৰ আগতে কৈছে যে ইয়াৰ আগৰ ছিজনসমূহত আগৰ মেটছসমূহত যেতিয়া তেখেতে খেলিবলৈ খেলপথাৰত নামিছিলে তেখেতে বহুতো কথা চিন্তা কৰিছিলে, এটা শ্বট নহয় তেখেতে চাৰি পাঁচটা শ্বটৰ কথা ভাবিছিলে, বলটোৰ ওপৰত তেখেতে বিভিন্ন থট চলি আছিলে। কিন্তু এইবাৰ ৰিয়ানে কৈছে যে ক্লিয়াৰিটি অফ মাইণ্ড, অৰ্থাৎ তেখেতে নিৰ্দিষ্ট সেই নিৰ্দিষ্ট সময়খিনিত বহুত বেছি ট্ৰাই নকৰি ছিম্প্লিফাই কৰিবৰ কাৰণে, সাধাৰণভাৱে খেলিবৰ কাৰণে তেখেতে চেষ্টা কৰিছে আৰু তাৰ পৰিণতিত এইবাৰ তেখেতে উন্নত ৰান কৰিবৰ কাৰণে সক্ষম হৈছে বুলি ৰিয়ান পৰাগে কৈছে। ৰিয়ান পৰাগৰ যদি টুইটাৰত আমি চাবলৈ যাওঁ তেখেতে এটা কোট পিন কৰি থৈছে, ৱক্ত আচ্ছা হ' য়া বুৰা হ' গুজৰ হি জাতা হে। ৰিয়ান পৰাগেও সেই চাৰিটা পাঁচটা বছৰৰ যি বেয়া সময় আছিল এক প্ৰকাৰ, কাৰণ প্ৰথম ছিজনটোত তেখেতে প্ৰতিশ্ৰুতি দিছিলে যে তেখেতে ভাল খেলিব পাৰে, সাতখনকৈ মেটছত 160 ৰাণ কৰি, কিন্তু তাৰ পাছৰ ছিজনকেইটাত তেখেতৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ প্ৰদৰ্শন অহা নাছিলে। আৰু লগতে এইটো ক'ব লাগিব যে তেখেতক যিটো স্থানত বেট কৰিবলৈ দিয়া হৈছিলে সেইখিনি সময়ত খুব কম বল পোৱা যায়, কাৰণ তেখেতক ফিনিচাৰৰ দায়িত্ব দিয়া হৈছিলে আৰু ৰিয়ান পৰাগে ক'ৰবাত খুব কম বলতে হিট কৰিবলৈ যাওঁতে তেখেতে আউট হ'বলগীয়া হৈছিলে। গতিকে সেই ৰোলটো, সেই ভূমিকাটো যথেষ্ট প্ৰত্যাহ্বানজনক আছিলে, কিন্তু বিশ্বমানৰ খেলুৱৈ হ'বলৈ হ'লে তেনেকুৱা ধৰণৰ প্ৰত্যাহ্বান নেওচি আপুনি প্ৰদৰ্শন কৰিব লাগিব আৰু ৰিয়ানে হয়তো ক'ৰবাত সেইখিনিত ব্যৰ্থ হৈছিলে, কিন্তু এতিয়া ৰিয়ান পৰিপক্ক হৈছে, ৰিয়ান 2.0 বুলি সকলোৱে ক'ব বিচাৰিছে আৰু ৰিয়ানে যি ধৰণৰ প্ৰদৰ্শন কৰিছে এতিয়া সকলোৱে শলাগিছে। এইখিনি আছিলে ৰিয়ান পৰাগক লৈ। আগন্তুক দিনসমূহত ৰিয়ান পৰাগে কি ধৰণৰ প্ৰদৰ্শন কৰে সেইসমূহ নজৰত ৰাখিব। BCCI ছিলেক্টৰ্ছে ৰিয়ানৰ ওপৰত নজৰ ৰাখিছে বিশেষভাৱে আৰু T20 ৱৰ্ল্ড কাপৰ স্কোৱাডত ৰিয়ানে স্থান পায় নে নাপায় সেয়া হ'ব লক্ষণীয়। কিন্তু তেখেতৰ এতিয়া যি ধৰণৰ প্ৰদৰ্শন, যি ধৰণৰ ফৰ্ম তেখেতে অব্যাহত ৰাখিছে, যদি এইখিনি আগন্তুক দিনসমূহতো কণ্টিনিউ কৰিব পাৰে, আগন্তুক 8-9 দিন বহুত গুৰুত্বপূৰ্ণ হ'ব, যদি এই 8-9 দিনত তেখেতে ভাল প্ৰদৰ্শন কৰিব পাৰে হয়তো ৰিয়ান পৰাগ বিশ্বকাপৰ টীমত থাকিব পাৰিব। এই মুহূৰ্তৰ এইখিনি আছিলে, ধন্যবাদ। নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ, মই পাৰ্থ বৰা। প্ৰিয় দৰ্শক, সততে বিৰোধী দলসমূহৰ পৰা শুনা যায় যদিহে BJP চৰকাৰ পুনৰবাৰ অধিষ্ঠিত হয়, কেন্দ্ৰত শাসন দখল কৰে বা এইবাৰ নিৰ্বাচনত জয়ী হয়, বা যদিহে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পুনৰ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হয়, ভাৰতবৰ্ষত সংবিধান বিলুপ্ত হ'ব, ভাৰতবৰ্ষ ডিক্টেটৰশ্বিপৰ পিনে গতি কৰিব, এনেধৰণৰ বিভিন্ন সময়ত কথা বা এনেধৰণৰ মন্তব্য বিৰোধী পক্ষৰ পৰা শুনা যায়। এই সন্দৰ্ভত প্ৰধানমন্ত্ৰীগৰাকীয়ে কি কয়, প্ৰধানমন্ত্ৰীগৰাকীৰ মন্তব্য কি? দেওবাৰে ৰাজস্থানৰ বামাৰাত অনুষ্ঠিত হোৱা এক নিৰ্বাচনী সভাত প্ৰধানমন্ত্ৰী আদিবাসীসকলৰ আৰু এটা মই সমস্যা আপোনাৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে আমাৰ এটা ডাঙৰ সমস্যা হ'ল যে আমাৰ লাইভলিহুড, জীৱিকা, আৰু এই জীৱিকাৰ প্ৰতি লক্ষ্য ৰাখি BJP চৰকাৰ বা UPPL চৰকাৰে তেনেকুৱা একো লেখত লগীয়া কাম কৰা নাই আৰু তাৰ বাবে আদিবাসীসকলৰ বাবে তো মই ভাবোঁ যে যিহেতু তেখেতসকলে আমাক এমপ্লয়মেণ্ট দিব পৰা নাই, এটা লাইভলিহুড দিব পৰা নাই, আৰু তাৰ বাবে আমি আমাৰ এতিয়া যি হাৰে মানে মূল্য বৃদ্ধি হৈছে আমি ভালকৈ খাব পৰা নাই। আৰু এটা ডাঙৰ কথা আপোনাক ক'ব বিচাৰিছোঁ, কথাটো হ'ল যেনেকুৱা লাফিকুল ইছলামৰ হত্যাত আমি দুখ প্ৰকাশ কৰোঁ, ঠিক তেনেকুৱা আদিবাসী ছাত্ৰ সংস্থাৰ সভাপতি প্ৰয়াত বস্ক শৰ্মাকো শ্বহীদ হৈছিল, তেখেতকো হত্যা কৰা হৈছিল। কিন্তু দুখৰ বিষয়টো কি আপুনি জানেনে, মই একদম স্পষ্টকৈ কৈছোঁ যে হাও সেইদিনাকৈ চালোঁ দুদিন আগত যে যিজন হত্যাকাৰী তেখেতক লৈ প্ৰমোদ বড়ো ডাঙৰীয়াই ভোট ভিক্ষা খুজি আছে। তো এইটো কিমান দুখজনক কথা, এইটো কিমান দুখজনক কথা, এখেতে মিথ্যা কথা কৈ আছে, প্ৰমোদ বড়োৱে ভিক্ষা নহয় এখেতসকলে ভিক্ষা খুদি আছে। আজি আপোনালোকে কওক এখেতলে ভিক্ষা খুদি আছে, গতিকে 7 তাৰিখত শান্ত হ'বলৈ অনুৰোধ জনালোঁ সকলোকে, আপোনালোকক সকলোকে শান্ত হ'বলৈ অনুৰোধ জনালোঁ, শান্ত হ'বলৈ অনুৰোধ জনালোঁ সকলোকে, এইটো এটা অচুত নহয়, অনুচিত কাৰ্য, অনুচিত কাৰ্য, শান্ত হ'বলৈ অনুৰোধ জনালোঁ সকলোকে, শান্ত হ'বলৈ অনুৰোধ জনালোঁ, শান্ত হ'বলৈ অনুৰোধ জনাইছোঁ সকলোকে, শান্ত হ'বলৈ অনুৰোধ জনাইছোঁ।
এই খুব আপনাদের ই ভি এমর বুটামত দেখাব খালি আপনার, কারণ খুব আপনাদের প্রকাশ করব ই ভি এমর বুটামত, ই ভি এমর বুটামত দেখাব, কিন্তু ইয়ার বাইরে কোনো ধরনের আইন শৃঙ্খলা বিঘ্নিত হবপরা বা কোনো ধরনের রাজনৈতিকভাবে প্ররোচনামূলক কার্য হবপরা কাম নকর, খুব সকলরে আছে, খুব সকলরে থাকি অসন্তুষ্টি থাকবে আর ই ভি এমত দেখাব। অনুরোধ জানাইছো শান্ত হবলে আপনার নিজের এলাকা আর আপনার খুব ই ভি এমত দেখাব, নিশ্চয় আপনার খং খুব আছে, সকলরে অসন্তুষ্টি আছে, ই ভি এমত দেখাব আর নিজের পছন্দর প্রার্থী হয় জিকাওক নহলে পরাজিত করব। ই ভি এমর দিনা কেবল মাত্র আপনার খুব আপনার মনের বক্তব্য দেখাবলে নাপাহরিব, আহি পেলায় মারপিট করা আমার কারণে খুব বেয়া, গতি আমি করব না, আমি থর্ক বিতর্কই করা হয়েছে, তাদের আমি মারিব কারণে কিবা করব কারণে ইয়াত আহা নাই। আর একটা কথা চক, আপনার মাজত যদি বিভাজন হয় ভুয়া সার্টিফিকেটেও এমপি হব পারিব, আপনার যদি এক হয়ে থাকে তেনহলে আপনার কিন্তু কাম হব, কোকরাঝারও কাম হওয়া দরকার, মানে এইটো ভুয়া হব, গতি আমি সেই কারণে আমি সবে মানে কোকরাঝার বাকিয়ে আমি সেইটাই চেতনা হব লাগবে যে যাতে ভুয়া সার্টিফিকেট লো পেলায় কোনো আমার এস টি মানে সিট থাকি পেলায় যাতে কোনো এম পি এম পি হব নয়, দশ বছর হেরাই গেছিল। নয় আমি বি পি এফ হিসাবে টোটালি মেনটেন করে চলি আসছিল, এই ডিবেট আমি ভাগ লৈছিল, টোটালি ডিসিপ্লিন মেনটেন করেছিল, আমি কতপর কি হয়েছিল আমি না জানো এই, কিন্তু এটাও আমি বি পি এফ হিসাবে ডিসিপ্লিন, এটাও আপনার যথেষ্ট সংখ্যক মানে ভালকে আছে, আমি ইয়াতে ইমান ভালকে বহি আসল, উশৃঙ্খল পরিবেশ ইউ পি পি এলর মানুষ মানুষকেইটাই করেছে, ইয়াতে হতঘাত ভুগি, হতঘাত ভুগি যে হয় মানুষ সেইটাই আজি হয়েছে, হতঘাত ভুগিছে। ধন্যবাদ জানাইছো সকলকে, আপনি কিবা কব কে চাইছো? মই এইটুকু কৈছো, এতিয়া যেটো আমার বি পি এফর পক্ষের কৈছে যে তেখেতসকলে ইউ পি পি এল আগত মানে তেনেকা চেয়ার উঠাইছিল, কিন্তু আমি এনেকাটো করা না, আমি ভদ্র হিসাবে বহি আছো ভাল ধরনের, আর ইয়াত বি পি এফ নাই ইউ পি পি এল মারপিট হয়েছে ইয়াত হওয়া না, ইয়াত ইয়াত মানে আদিবাসী কিছুমান মানুষবিলাকে আমার ইউ পি পি এল ফালের যেটো মানে ভাইকটো কৈছিলে এই খোয়া শব্দ তেখেতে আহি পেলায় আমার ইউ পি পি এল দলকে এটেক করেছে, গতি এটেক করার সময় যেটা মানুষবিলাকে যেটা প্রটেকশন দিছিলে এই প্রটেকশন দিয়ার ভিতরে আমার মাঝে এই শৃঙ্খলটা হয়েছে। থ্যাংক ইউ থ্যাংক ইউ, ধন্যবাদ জানাইছো সকলকে, এইটো মাই।